বন্ধুসকল আজি মই আপোনালোকক শেয়াৰ মাৰ্কেটৰ মূল মন্ত্ৰ ক'বলৈ গৈ আছো ট্ৰেড কৰোতে সদায় আপোনালোকে বাই লো কৰিব আৰু সেল হাই কৰিব মানে সস্তা দামত কিনিব লাগিব আৰু বেছি দামত বিক্ৰী কৰিব লাগিব যদি এইটো কৰিব পাৰিছে তেতিয়া হলে আপোনালোক ডেফিনেটলি এজন সাকসেসফুল ট্ৰেডাৰ হ'ব পাৰিব আপোনালোকটো জানে মাৰ্কেট সদায় এনেকা জিগজেগ ফেশনতে মুভ কৰে যেতিয়া ষ্টক এটা ওপৰলৈ গৈ থাকিব উঠি থকা অৱস্থাত কেতিয়াও বাই নকৰিব বাজ এখন যেতিয়া গৈ থাকে চলন্ত বাছত যদি আপোনালোকে উঠিবলৈ যত্ন কৰে তেতিয়া হলে এক্সিডেন্ট হোৱা চান্সটো বেছি থাকে নহয়নে ঠিক তেনেদৰে ইয়াতো যেতিয়া ষ্টকটো ওপৰলৈ গৈ থাকিব আপোনালোক চাব এইখিনি মানত যদি বাই কৰিছে অতি সোনকালেই কাৰেকচন দেখাব তাৰমানে আপোনাৰ লস হ'ব সো কি কৰিব যেতিয়া ওপৰৰ পৰা তললে এনেকৈ আহিব আহি কোবা দি সাপোৰ্ট লব যেতিয়া ইয়াৰ পৰা বাউন্স কৰিব তেতিয়া আপোনালোকে বাই কৰিব তাৰমানে আপুনি সস্তা দামত কিনিব লাগিব আৰু বেছি দামত বিক্ৰী কৰিব লাগিব যদি এইটো কৰিব পাৰিছে দেন ডেফিনেটলি ইউ উইল বি আ সাকসেসফুল ট্ৰেডাৰ সো এতিয়া প্ৰশ্ন হল আপোনালোকে হয়তো ভাবি আছে ষ্টকটো এনেকৈ ওপৰত যোৱাৰ পিছত যেতিয়া তললে নামিব কোনটো লেভেলৰ পৰা ই বাউন্স কৰিব ইয়াতে আহি বাউন্স কৰিব নে অলপ তলত আহি বাউন্স কৰিব নে আৰু তলত আহি পেলাই বাউন্স কৰিব নহয়নে যিকোনো লেভেলত আহি পেলাই বাউন্স কৰিব পাৰে কিন্তু লাকিলি আমাৰ হাতত এটা এনেকুৱা টুল আছে যাৰ জৰিয়তে আমি এক্স্যাক্টলি ক'ব পাৰো কোনখিনি জায়গাত আহি পেলাই মাৰ্কেটটোৱে বাউন্স কৰিব পাৰে আৰু সেইটো টুলৰ নাম হ'ল Fibonacci Retracement tool বা কিছুমানে কয় Fibonacci Retracement tool বা Fibonacci tool সো যেহেতু এইটো এটা ইটালিয়ান টার্ম আপনি যিকোনো ক'ব পাৰা আমি অসমীয়া মানুহ ফিবোনাচিও ক'ব পাৰো ফিবোনাকিও ক'ব পাৰো কোনো ভুল নহয় ঠিক আছে সো যিয়ে নহক আজিৰ ভিডিওটোত আমি ফিবোনাচি ৰিট্ৰেসমেন্টৰ বিষয়ে কথা পাতিম কেনেকৈ আকিব লাগে আৰু বেসড অন দিস লেভেল আমি কেনেকৈ ট্ৰেড লম গোটেইখিনি কথা আলোচনা কৰিম আৰু ভিডিওটো বহুতখিনি ইন্টাৰেষ্টিং হ'ব সো আপোনালোকে লাষ্টলৈকে স্কিপ নকৰাকৈ চাব তো ফ্ৰেন্ডস মোৰ নাম ৰাজীৱ এলবি ৰয় যদি ফার্স্ট টাইম আমাৰ চেনেলটো ভিজিট কৰি আছে আপডেটস এছামিজ প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব সো বলক তেতিয়া হলে সময় নষ্ট নকৰি পেলাই ফিবোনাচি টুলটো কেনেকৈ আকিব লাগে মই সিধা পইণ্টত আহিম কেনেকৈ আকিম হেতু আগে আলোচনা কৰিম তাৰ পিছত আমি ইয়াৰ ষ্ট্ৰেটেজিৰ বিষয়ে আলোচনা কৰিম ঠিক আছে মই ইন্টাৰডে আৰু পজিশনাল ট্ৰেডিং দুইটাৰ কাৰণে এই টুলটো কেনেকৈ ব্যৱহাৰ কৰিব গোটেইখিনি কথা আলোচনা কৰিম সো যেতিয়া মার্কেট উপৰলৈ গৈ থাকিব তেতিয়া আপোনালোকে কি কৰিব আপুনি সদায় এটা সুইং লো আৰু এটা সুইং হাই আইডেন্টিফাই কৰিব লাগিব ঠিক আছে যেনেকে ইয়াৰ পৰা যদি আপুনি ধৰে ইয়াৰ পৰা উপৰলৈ গৈ আছে তেতিয়া হলে আপুনি এইখিনি জায়গাত ধৰিলে যে ইয়াৰ পৰা স্টাৰ্ট হৈছে ৰেলি টু স্টাৰ্ট হৈছে আৰু এইখিনি জায়গাত আহি পেলাই যদি ই তললে আহা আৰম্ভ কৰিছে তাৰমানে এইটো এটা ৰেজিস্ট্যান্স সো এইটো লো হ'ব এইটো হাই তেতিয়া আমি ফিবোনাচি টুলটো ইয়াত লৈ আহিম ইয়াতে প্লট কৰিম কেনেকৈ কৰিম মই আপোনাক দেখাই আছো সো এইটো ট্ৰেডিং ভিউ প্ল্যাটফৰ্ম মই দেখাই আছো ইয়াতে মই নিফটি 15 মিনিট চাৰ্ট লৈছো মই আপোনালোকক ইন্ডিভিজুৱেল ষ্টকতো দেখাম এইটো লেভেল কেনেকৈ আকিব সো ট্ৰেডিং ভিউ ইয়াতে দেখিছেনে সোঁফালে ওপৰৰ পৰা 3 নম্বৰ যোনটো অপচন আছে ইয়াতে এটা টুল দেখা পাইছে সো এই টুলটোত আপুনি ক্লিক কৰিব ইয়াতে চাওক সাইডত লিখা আহিছে না ফিবোনাচি ৰিট্ৰেসমেন্ট টুল সো ইয়াতে সিম্পলি ক্লিক কৰি দিয়ক সো যেতিয়া মার্কেটটো ওপৰলৈ গৈ থাকিব মানে তলৰ পৰা ওপৰলৈ গৈ আছে বুলিশ মার্কেট তেতিয়া কি কৰিব ইয়াৰ লো টু আইডেন্টিফাই কৰিব সো এইটো এটা লো এইটো এটা লো সো দুটা লো আপুনি যিকোনো এটা ল'ব পাৰে কাৰণ দুইটা প্ৰায় একে লেভেলত আৰু যেহেতু ফিবোনাচি টুলটোৱে সাপোৰ্ট আৰু ৰেজিস্ট্যান্স কৈ দিয়ে গতিকে ইয়াত যোনবিলাক লেভেল আহিব সেইবিলাক এটা এটা জোন নটা পাৰ্টিকুলাৰ পইণ্ট বুজি পাইছে নে সো ইয়াৰ পৰা ইয়ালৈকে আপুনি এই টুলটো লৈ আহিব আহি পেলাই লাগিলে আপুনি এনেকৈ অলপমান সোঁফালে এক্সটেন্ড কৰি দিব ঠিক আছে সো ইয়াতে চাওক যদি আমি এইটো লেভেলত লওঁ তেতিয়াও আহিব এইটো লেভেলত ললেও লেভেলবিলাক প্ৰায় একে লেভেলতে আহিব চাওক এতিয়া ধৰি লওক মাৰ্কেটটো এইখিনি মানত আছে আপুনি এইটো জায়গাত চাই আছে তেতিয়া হলে যেহেতু ষ্টকটো এইখিনি জায়গাত সৰি ইনডেক্সটো এইখিনি জায়গাত আহি পেলাই তললে আহা আৰম্ভ কৰিছে তেতিয়া হলে আমি ফিবোনাচি টুলটো লৈ আহিম আৰু কোনটো লেভেলত আহি বাউন্স কৰিব পাৰে হেতু আমি আইডেন্টিফাই কৰিম
সো ইয়াতে দেখিছেনে বিভিন্ন ধৰণৰ লেভেল বিলাক 0.236 0.382 0.5 0.618 etc etc সো এইবিলাকক যদি আপুনি পার্সেন্টেজত কনভার্ট কৰে 23.6% 38.2% 0.5% বা 50% ঠিক আছে তাৰনে যেতিয়া ষ্টকটো এনেকে ওপৰলৈ গৈ থাকিব তললে নামতে বা কাৰেকশন দেখাওতে কোনটো লেভেলত আহিব পাৰে 23.6 লেভেলত সো ইয়াতে আহি পেলাই যদি ৰৈছে ঠিক আছে ইয়াৰ পৰা বাউন্স কৰিব আপুনি এইখিনি মানত বাই কৰিব আৰু যদি এইটো লেভেল ই হোল্ড কৰিব নাই পাৰা ব্ৰেক কৰি পেলাই আৰু তলত আহিছে তেতিয়া হলে নেক্সট কোনটো লেভেলত আহিব 38.2% ঠিক আছে সো আমি চাও ওকে এইটো লেভেলটো ব্ৰেক কৰিছে ব্ৰেক কৰি তলত আহিছে সো এইটো 38.2% এতিয়া আমি চাম ইয়াৰ পৰা ই বাউন্স কৰে না আকৌ ব্ৰেক কৰি তললে আহে সো চাওক ইয়াৰ পৰা তো বাউন্স কৰিছে কিন্তু এই আগৰ যোনটো হাই এইটো এতিয়ালে ব্ৰেক নাই হোৱা গতিকে আমি এতিয়া ট্ৰেড নলওঁ ঠিক আছে আৰু যদি আপুনি লবই বিচাৰিছে তেতিয়া হলে এইখিনি মান লৈ পেলাই ইয়াৰ এক্স্যাক্টলি এইখিনি জায়গাত যোনটো সুইং লো বনাইছে ইয়াৰ তলত এটা ষ্টপ লস লগাই দিব কিন্তু এইখিনি জায়গাত ট্ৰেড লোৱাটো ৰেকমেন্ডেড নহয় কাৰণ এইটো হাই যোনটো আগৰ হাই এইটো ব্ৰেক নাই কৰা মই সিম্পল লজিকটো কৈ দিম সো মার্কেটটো তাৰ মানে কি হৈছে ইয়াৰ পৰা তললে আহা আৰম্ভ কৰিছে সো তললে যেতিয়া নামিব তেতিয়া স্ট্ৰেট লাইনত তো না নামে হয়নে নাই জিগজেগ ফ্যাশনত নামিব সো গতিকে ই এনেকে ওপৰলে যাব আকৌ তললে আহিব আকৌ ওপৰলে যাব আকৌ তললে আহিব পাৰে হয়নে নাই সো যেতিয়ালৈকে এই হাইটো ব্ৰেক নকৰে তেতিয়ালৈকে আমি ইয়াক ডাউন ট্ৰেন্ড বুলিয়ে ধৰিম ইয়াৰ পৰা এইখিনি ডাউন ট্ৰেন্ডে হয় নহয় না ঠিক আছে গতিকে আপনি ইয়াত ট্ৰেড লব নালাগে এতিয়া আমি চাও এগেইন এইটো ৰেজিস্ট্যান্স ব্ৰেক কৰে নে নাই আগত তো সাপোর্ট আছিল এতিয়া ৰেজিস্ট্যান্স হিচাপে কাম কৰিব ওকে এতিয়া ই ৰেজিস্ট্যান্স তো ব্ৰেক কৰা নাই ইনফ্যাক্ট সাপোর্ট তো হে ব্ৰেক কৰিছে সো এইখিনি জায়গাত ই হোভার কৰি আছে কাৰণ এইটো এটা জোন ফর্ম কৰিছে সো জোনত আহি পেলাই ই হোভার কৰি আছে এইখিনি জায়গাত অলপ টাইম ই স্পেন্ড কৰিছে ঠিক আছে এতিয়া সা এগেইন ব্ৰেক কৰিছে আহি পেলাই 50% ত আহি অলপমান ৰৈছে ইয়াৰ পৰা এগেইন ই বাউন্স কৰিছে কিন্তু এইবিলা হাই এতিয়ালে ব্ৰেক কৰা নাই গতিকে আমি একো ট্ৰেড নলওঁ এতিয়া চাওক কারেন্ট সিচুৱেশনটো কি কৈ আছে কারেন্ট সিচুৱেশনটো কৈ আছে যে এইটো লেভেল এইটো কোনটো লেভেল 50% সো 50% লেভেলত ই স্ট্ৰং এটা সাপোর্ট পাই আছে আৰু এইটো লেভেল হল 19680 50 পৰা 80 90 লৈকে ধৰি লওক কাৰণ এইটো এটা জোন হয় সো এইখিনি জায়গা দি এটা সাপোর্ট পাইছে সো ইয়াৰ পৰা যদি বাউন্স কৰে তাৰনে এইটো লেভেল যদি ব্ৰেক কৰে তেতিয়াহে আমি ইয়াত এন্ট্ৰি কৰিম সো ইয়াৰ পৰা এনেকে আপ ট্ৰেন্ড চলি আছিল তললে আহোতে এইখিনি লেভেল 50% এইটো লেভেলত আহি পেলাই যদি ই বাউন্স কৰে তেতিয়াহে আমি ট্ৰেড লম আৰু এইটো লেভেল যদি ব্ৰেক কৰে এগেইন ই 19600 ত আহিব পাৰে ঠিক আছে সো গতিকে আমি এতিয়া ওয়েট এন্ড ওয়াচ কৰিম যেতিয়ালৈকে এইটো লেভেল বা এইটো লেভেল ব্ৰেক নকৰে তেতিয়ালৈকে আমি ইয়াত পজিশন নবনাও কিন্তু ট্ৰেন্ডটো এতিয়া আপ ট্ৰেন্ডে হৈ আছে ঠিক আছে যেতিয়ালৈকে ই 100% লৈকে ৰিট্ৰেস নকৰে তেতিয়াহলে তাক আমি আপ ট্ৰেন্ড বুলিয়ে ধৰি লম যদি এইটো লেভেল ব্ৰেক কৰে তেতিয়াহলে তাক আমি কম ট্ৰেন্ড ৰিভাৰ্সেল সো 19360 এইটো লেভেল হ'ব এটা ডিসাইডিং লেভেল ইয়াৰ তলত যদি আহি যায় তেতিয়াহলে তাক আমি ট্ৰেন্ড ৰিভাৰ্সেল বুলি মানি লম ঠিক আছে সো ইয়াত মই পজিশনাল পয়েন্ট অফ ভিউৰ পৰা দেখাইছো আপনি যদি ইন্টাৰডেট লগাব বিচাৰে ফিবোনাচি লেভেলটো তেতিয়াহলে কেনেকে লগাব হেতু মই দেখাই আছো সো এইটো ইনডেক্স গল মই এতিয়া ষ্টকত দেখাই দিও ইন্টাৰডে আপনি কেনেদৰে চাৰ্টত প্লট কৰিব সো আজি মই এইটো 5 পইচা এটা কল দিছো এইটো ষ্টকতে মই দেখাই দিও মই ইন্টাৰডে এতিয়া দেখাম সো ইন্টাৰডেৰ কাৰণে মই 5 মিনিটৰ চাৰ্ট ইউজ কৰিম সো 5 মিনিটত চাৰ্ট লগাই পেলাই আপনি চাব ষ্টকটো কোন পিনে মুভ কৰি আছে সো ইয়াতে আপোনালোকে ক্লিয়াৰলি দেখিছে নে এইটো এটা লো বনাইছে যদি এইখিনি জায়গাত আপনি চাই আছে মানে ধৰি লওক 945 বা 10টা মানৰ ভিতৰত এইখিনি জায়গাত ট্ৰেড কৰি আছে এইখিনি জায়গাত চাই আছে সো ইয়াৰ পৰা ইয়ালৈকে ৰেলি কৰিছে ষ্টকটো নহয়নে তাৰ পিছত এইটো হাই ব্ৰেক কৰিব পৰা নাই সো এইখিনি জায়গাৰ ভিতৰত এইটো হল লো আৰু এইটো হল হাই তেতিয়া হলে আমি ফিবোনাচি লেভেলটো কেনেকৈ আঁকিম
ইয়াৰ পৰা আৰম্ভ কৰি ইয়ালৈকে ড্ৰ কৰি দিম মই আঁকি পেলাই দেখাই আছো সো যেতিয়া ষ্টকটো এনেকে ওপৰলৈ গৈ থাকিব আপুনি ইয়াতে কোবাত বাই কৰি নিদিব সো তললে আহিবলৈ দিয়ক আহি পেলাই কোনবা এটা লেভেলত ই সাপোর্ট লব তাৰ পৰা যেতিয়া বাউন্স কৰিব তেতিয়াহে আমি বাই কৰিম ঠিক আছে মই ইয়াতে আগে লেভেল কেইটা লৈ আহো তাৰ পিছত আপোনাক দেখাই আছো সো মই ফিবোনাচি টুলটো লৈ আহিম ইয়াৰ পৰা এইখিনিলৈকে এতিয়া মই আপ ট্ৰেন্ডৰ দেখাই আছো ষ্টক এটা যেতিয়া ডাউন ট্ৰেন্ডত আহিব তেতিয়া কেনেকে ফিবোনাচি লেভেলটো আকিব হেতু মই দেখাম ঠিক আছে সো ইয়াতে চাও এতিয়া সো এইবিলাক হল লেভেল আপুনি কি চাব ইয়াৰ পৰা তললে নামা আৰম্ভ কৰিছে হয় নে নাই ষ্টকটো তললে নামা আৰম্ভ কৰিছে এইখিনি জায়গাত চাও এইটো লেভেলত ই সাপোর্ট লৈছে নে নাই 23.6% হেতু আমি চাম ইয়াতে চাওক নাই লোৱা এটো ব্ৰেক কৰিছে নেক্সট লেভেল কোনটো 38.2% এটো লেভেল এতিয়া আমি চাম ব্ৰেক কৰিছে নে হোল্ড কৰিছে এইটো লেভেল ই হোল্ড কৰিছে তাৰমানে ইয়াতে আমি ট্ৰেড ইনিশিয়েট কৰিব পাৰো কিন্তু আপুনি চাব এইটো ক্যান্ডেলৰ হাই ব্ৰেক কৰিছে নে নাই চাও ওকে এইটো ক্যান্ডেলৰ হাই ব্ৰেক কৰিব পৰা নাই তাৰমানে এইটো এতিয়া ই তললে যোৱা আৰম্ভ কৰিছে ঠিক আছে এতিয়া চাওক লাহে লাহে ই বহুত তললে আহিছে 50% লৈকে ৰিট্ৰেস কৰিছে তাৰ পিছতহে ই বাউন্স কৰা আৰম্ভ কৰিছে গতিকে আপুনি কি কৰিব যেতিয়া এনেকে তললে আহিব কোবাত বাউন্স কৰিব এইখিনি জায়গাত আহি প্লাই এক্স্যাক্টলি 50% আহি প্লাই বাউন্স কৰিছে সো ইয়াতে আপুনি ট্ৰেড লব আপুনি যদি আজি ট্ৰেড ললে হয় ইয়াত এইখিনি মানত অলৰেডি আপুনি প্ৰফিট পাই গলে নহয় নে আৰু 5 পইচাৰ ওপৰত আজি আমি এটা কল দিছো আমাৰ যোনটো টেলিগ্ৰাম চেনেল আছে মই ফ্ৰী টেলিগ্ৰাম চেনেল আৰু যোনটো প্ৰিমিয়াম মানে আমাৰ যোনবিলাক ষ্টুডেন্ট আছে ষ্টুডেন্টৰ মেন্টৰশিপৰ কাৰণে মই এটা প্ৰিমিয়াম গ্ৰুপ খুলিছো ইয়াতে মই এক্স্যাক্টলি কোনটো লেভেলত বাই কৰিব লাগিব কিয় বাই কৰিব লাগিব ষ্টপ লস কোড লগাব লাগিব মডিফাই কেনেকে কৰিব লাগিব ডিটেইলছ কৈ দিও পুৰা চাৰ্টৰ হতে কৈ দিও সো কিন্তু এইটো এটা প্ৰিমিয়াম চেনেল হয় আমাৰ অকল ষ্টুডেন্টৰ কাৰণে যদি আপুনি ৰেকৰ্ডেড ক্লাস লয় বা আমাৰ যোনটো লাইভ ক্লাস হেতু এটেন্ড কৰে তেতিয়া হলে এইটো গ্ৰুপত জয়েন কৰিব পাৰিব ইয়াতে আমি সুইং ট্ৰেডিংৰ কল দিও মাজে মাজে ঠিক আছে আৰু আমাৰ ফ্ৰী গ্ৰুপটো আছে ইয়াতো মই এইটো কল দিছো কিন্তু আজি মই যোনটো কল দিছো হেতু বেসড অন ascending triangle ইয়াতে চাওক এটা ধুনিয়া ascending triangle ফৰ্ম কৰিছে ascending triangle-ৰ বেসত আমি আজি কলটো দিছিলো সো এটো ফাইনালি ফেইল হৈছে গতিকে আমি কৈছো যে অৰ্ডাৰটো ক্যান্সেল কৰি দিব ঠিক আছে সো জিয়ে নহক আপুনি যদি ইয়াতে বাই কৰিলে হয় এতিয়ালে আপোনাৰ এট লিস্ট এটা টাৰ্গেটটো এচিভ হৈ গল হয় ঠিক আছে কিন্তু ধৰি লওক আপুনি যদি উঠি থকা অৱস্থাত বাই কৰিলে হয় ইয়াতে কোবাত বাই কৰিলে ইয়াতে বাই কৰিলে তেতিয়া হলে অবিয়াসলি আজি তো আপুনি লস খালে হয় স্টপ লস হিট হলে হয় গতিকে উঠি থকা অৱস্থাত কেতিয়াও বাই কৰিব নালাগে যেতিয়া এনেকে বাউন্স কৰিব তেতিয়াহে বাই কৰিব ঠিক আছে সো এইটো আপ ট্ৰেন্ডত দেখাইছো যেতিয়া ষ্টক এটা তললে নামিব তেতিয়া আপনি কেনেকে ফিবোনাচি লেভেলটো লগাব সো একে ফান্ডা যেতিয়া বুলিশ আছিল আমি লোৰ পৰা হাই লৈকে টানি দিছিলো যেতিয়া মার্কেট বেয়ারিশ হ'ব তেতিয়া আমি কি কৰিম হাইৰ পৰা লো লৈকে সো তললে নামা আৰম্ভ কৰিছে কৰ পৰা এইখিনি পইণ্টৰ পৰা আৰম্ভ কৰিছে হয়নে নাই তাৰমানে এইটো এটা হাই আৰু লো কোড বনাইছে এতিয়ালৈকে এইখিনি মানে লো বনাইছে তাৰমানে এইটো হল ডাউন ট্ৰেন্ডৰ লেভেলস এতিয়া ই যেতিয়া ওপৰলে যাব কোনটো লেভেলত আহি প্লাই ই ৰব এইবিলাক লেভেল দেখিছে নে কোনটো লেভেলত আহি ৰব পাৰে সো এইটো লেভেলত অলপমান সাপোর্ট লৈছে মই অলপ ডাঙৰ কৰি দিছো ওকে ঠিক আছে প্ৰথমতে এইটো লেভেলত ই ৰেজিস্ট্যান্স ফেস কৰিছে দেন এগেইন এইটো লেভেলত ৰেজিস্ট্যান্স ফেস কৰিছে এগেইন ওপৰলে গৈছে ইয়াতো ফেস কৰিছে এগেইন ই তললে আহি আছে এনেকে সো যেতিয়া ষ্টক এটা ডাউন ট্ৰেন্ডত থাকিব তেতিয়া এইবিলাক লেভেলত আহি প্লাই ষ্টকটো ৰেজিস্ট্যান্স ফেস কৰিব পাৰে সো আপনি এনেকে লেভেল বিলাক আইডেন্টিফাই কৰি পেলাই হে এন্ট্ৰি কৰিব লাগিব ঠিক আছে সো দেখিছেনে কিমান এটা ধুনিয়া ইন্টারেস্টিং টুল হয় ফিবোনাচি রিট্রেসমেন্টটো সো ইয়াৰ জৰিয়তে আপনি ইন্টাৰডে ট্ৰেড কৰিব পাৰে পজিশনাল ট্ৰেড সুইং ট্ৰেড যিকোনো ধৰণৰ ট্ৰেডিং ষ্টাইলত ইউজ কৰিব পাৰে আপনি ইনফ্যাক্ট লং টাৰ্মতো ইউজ কৰিব পাৰে আৰু শেষত মই আপোনালোকক ক'ব বিচাৰিম যদি আপোনালোকে আমাৰ কোৰ্স লবলৈ আগ্ৰহী হয় তেতিয়া হলে এতিয়ালৈকে আমাৰ 4টা মান কোৰ্স লঞ্চ হৈছে এইবিলাক সব সেলফ পেজ কোৰ্স হয় মানে আমাৰ যোনটো এপ আছে ৰাজীৱ এলবি হেতু ডাউনলোড কৰি পেলাই আপনি যিকোনো সময়তে এইবিলাক কোৰ্স এটেন্ড কৰিব পাৰিব
আৰু কিবা কোৱেৰি থাকে যদি আমাৰ টেলিগ্ৰাম চেনেলটো আছে আমাৰ যোনটো মেন্টৰশ্বিপ চেনেল ইয়াতে আপুনি কোৱেশ্চন সুধিব পাৰিব বা ইয়াৰে কমিউনিটি ফৰামত গৈও সুধিব পাৰিব সো যিয়ে নহওক আজিৰ ভিডিওটো ইমানে ভিডিওটো কেনেকুৱা পাইছে কমেন্ট কৰি পেলাই নিশ্চয় জনাব আৰু যদি ফাৰ্স্ট টাইম চেনেলটো ভিজিট কৰি আছে সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ